Hello friends, মই মৌসুমী আজি আপোনালোকৰ মাজত মই পুনৰ আহিছো এটা নতুন ৰিকুৱেষ্টেড ভিডিঅ' লৈ আজি ভিডিঅ'টোত মই আপোনালোকক সিলাইৰ এটা সমস্যাৰ ওপৰত এই ভিডিঅ'টো বনাইছো গতিকে আজি ভিডিঅ'টোত মই আপোনালোকক দেখুৱাব বিচাৰিছো যে সিলাই কৰোতে কেতিয়াবা আমাৰ সিলাইবোৰ ডাঙৰ সৰু হয় কিহৰ কাৰণে হয় আৰু কি সমস্যাৰ কাৰণে এনে ধৰণৰ সিলাইবোৰ ডাঙৰ সৰু হয় আৰু ইয়াক কেনেকৈ ঠিক কৰিব পাৰি সেই বিষয়ে আজি মই আপোনালোকৰ মাজতে ভিডিঅ'টো লৈ আহিছোঁ গতিকে ইয়াৰ কাৰণে মোক ৰিকুৱেষ্ট কৰিছিলে সেইকাৰণে আজি মই ভিডিঅ'টো আপোনালোকৰ মাজত লৈ আনিছোঁ গতিকে আপোনালোকে জানিব যদি বিচাৰিছে তেনেহ'লে ভিডিঅ'টো শেষলৈকে ভালকৈ চাব আৰু ভিডিঅ'টো চাই ভাল পালে লাইক আৰু কমেণ্টছ নিশ্চয় কৰিব আৰু সিলাইৰ এই যিটো সমস্যা আজি মই দেখুৱাম এইটো আজি কাৰোবাৰ নহ'লেও বেলেগ এটা দিনতো আপোনালোকৰ হ'ব পাৰে গতিকে আপোনালোকে জানি থোৱাটো বেছি ভাল হয় গতিকে সেইকাৰণে ভিডিঅ'টো আপোনালোকে শেষলৈকে ভালকৈ চাব আৰু এনেধৰণৰ সমস্যা প্ৰায় সঘনে হয় আৰু যিসকল নতুন চিলাই শিকি আছে তেওঁলোকৰ কাৰণেতো বহুত সমস্যাই হয় কাৰণ তেওঁলোকে ভালকৈ নাজানে চিলাই বিষয়ে কিছুমান কথাবোৰ গতিকে সেইটোৰ কাৰণে তেওঁলোকৰ বহুত প্ৰব্লেম হয় বস্তুবোৰ সমাধান কৰিবৰ কাৰণে গতিকে এনেধৰণৰ সমস্যা এইকাৰণে হয় কাৰণ যেতিয়া আমাৰ ববিন কেছ আপোনালোকক মই ইয়াতে স্ক্ৰীণত দেখুৱাই দিছোঁ ববিন কেছ যিহেতু ববিন কেছ নহ'লেতো আমি চিলাই কৰিবই নোৱাৰোঁ গতিকে এই যেতিয়া ববিন কেছত আমি যেতিয়া ববিনটো ভৰাওঁ ববিনটো ভৰাই যেতিয়া চিলাইটো কৰিবলৈ লওঁ তেতিয়া এই ধৰণৰ সমস্যাটো হয় বহুতৰে হয় তেনেকুৱা গতিকে এই সমস্যাটো সমাধান কৰিব পাৰি একমাত্ৰ এটাই উপায় আছে এতিয়া চাওক এই যিটো ববিন কেছ আছে এই ববিন কেছৰ কাষতে এটা স্ক্ৰুপ আছে এইটো দেখিছেনে আপোনালোকে এই স্ক্ৰুপটো যেতিয়া আমাৰ অকণমান লুজ হয় বা অকণমান যদি টাইটো হয় তেতিয়াও এনেধৰণৰ সমস্যা হয় কাৰণ এই যিটো স্ক্ৰুপৰ যিটো সমস্যা এই সমস্যাটোৰ কাৰণে আমাৰ যেতিয়া চিলাই কৰিবলৈ লওঁ তেতিয়া আমাৰ চিলাইবোৰ ডাঙৰো হৈ যায় সৰুও হৈ যায় মানে এটা চাইজতে চিলাইটো নহয় সেইকাৰণে আমি এই যিটো স্ক্ৰুপ আমাৰ যিটো এই ববিনৰ যিটো স্ক্ৰুপ হয় এই স্ক্ৰুপটো আমি ঠিক কৰিব লাগিব গতিকে এই স্ক্ৰুপটো ঠিক কৰাৰ পিছতে চিলাইৰ যিটো সমস্যা সেই সমস্যাটো আমাৰ নাথাকে গতিকে এই স্ক্ৰুপটো কেনেকৈ ঠিক কৰিব পাৰি তাৰে ওপৰত মই এটা ভিডিঅ' দিছোঁৱে আগতে গতিকে যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই তেনেহ'লে আপোনালোকে চাব ভিডিঅ'টো মই স্ক্ৰীণত দেখুৱাই দিছোঁ আৰু এই ভিডিঅ'টোৰ শেষৰ ফালেও মই স্ক্ৰীণত দি দিম ভিডিঅ'টো শেষলৈ চালে আপোনালোকে গম পাব তাতে স্ক্ৰীণত উলিয়াই থাকিব গতিকে ভিডিঅ'টো যিসকলে শেষলৈকে চাব তেওঁলোকে লাষ্টৰ ফালে ভিডিঅ'টো স্ক্ৰীণত পাই যাব তাতে ক্লিক কৰিলে আপোনালোকে ডাইৰেক্ট ভিডিঅ'টোলৈ যাব পাৰিব ঠিক আছে গতিকে আপোনালোকে ভিডিঅ'টো চাব আৰু তাতে মই ধুনীয়াকৈ আপোনালোকক দেখুৱাই দিছোঁ মানে কিমান জোখত আমি টাইট কৰিব লাগিব কিমান জোখত আমি লুজ কৰি ৰাখিব লাগিব তেতিয়াহে চিলাইটো ভাল হ'ব সেইটো বিষয়ে দেখুওৱা হৈ গৈছে অলৰেডি গতিকে আপোনালোকে এই ভিডিঅ'টো চালে গম পাই যাব যিহেতু ভিডিঅ'টো দিয়া হৈ গৈছে আৰু সমস্যা মানে কি একেটা সমস্যাই হয় মানে কাৰণ বেলেগ বেলেগ হ'ব পাৰে কিন্তু সমস্যাৰ সমাধান এটাই হয় সেইকাৰণে আৰু ইয়াতে মই দেখুৱাই থকা নাই আপোনালোকক মানে এনেধৰণে মানে সৰুকৈ মই ভিডিঅ' এটা বনাই দেখুৱাই দিছোঁ যিহেতু অলৰেডি আগতে দিয়াই হৈ গৈছে সেইকাৰণে আপোনালোকে এই ভিডিঅ'টো চাব ববিনৰ এই স্ক্ৰুপডাল ঠিক কৰিলে আপোনালোকৰ যিটো চিলাই ডাঙৰ সৰু হোৱা সমস্যা সেইটো ঠিক হৈ যাব ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে মোক জনাব যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক আৰু কমেণ্টছ কৰি দিব চেনেল যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই কৰি ল'ব আৰু চেনেল ছাবস্ক্ৰাইব কৰোঁতে কাষৰ যিটো এটা বেল আইকন আছে সেইটো আপোনালোকে প্ৰেছ কৰি দিব চ' ফ্ৰেণ্ডছ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত মই আহিম আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিলোঁ ধন্যবাদ